আজি ডক্টৰ ভূপেন হাজৰিকাৰ 92 সংখ্যক জন্মবাৰ্ষিকী। সমগ্ৰ অসমতে উদযাপন কৰে সংগীত সূৰ্যৰ জন্মদিন। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে লখিমপুৰতো আজি পালন কৰে ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিনটি। নাৰায়ণপুৰ, ঢকুৱাখানা, বিহপুৰীয়া, ঘিলামৰা, বগানদী, ঢলপুৰ, লালুক, পথালি পাহাৰকে আদি কৰি লখিমপুৰ চহৰৰ মাজমজিয়াতো ৰাইজে আনুষ্ঠানিকভাৱে পালন কৰে সুধাকণ্ঠৰ জন্মদিন। জিলাখনৰ বহুকেইটা দল সংগঠনৰ লগতে বিদ্যালয় মহাবিদ্যালয়সমূহতো আদৰেৰে এই জন্মদিন পালন কৰা হয়। বহুকেইটা অঞ্চলত ডক্টৰ ভূপেন হাজৰিকাৰ গীত আৰু নৃত্য প্ৰতিযোগিতাও অনুষ্ঠিত হয়। অন্যহাতে লখিমপুৰৰ খেৰাজঘাট জুনিয়ৰ কলেজতো পালন কৰা হ'ল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিন। আজি বিশ্ববৰেণ্য মহান শিল্পী ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতিচাৰণাৰ্থে আমি খেৰাজঘাট জুনিয়ৰ কলেজ পৰিয়ালে তেখেতক সোঁৱৰণ কৰি এক বৰ্ণাঢ্য অনুষ্ঠান আয়োজন কৰি ইতিমধ্যে আমি চলাই আছোঁ। এই মুহূৰ্তলৈকে আমাৰ গীত মাত কথাৰ নৃত্যৰে গোটেই অনুষ্ঠান সকলোৱে উপভোগ কৰি আছে। আমাৰ বিশেষকৈ আজি এখন সংগীতালক্ষ্য ইয়াত পৰিৱেশন কৰা হ'ল। মহাবিদ্যালয়ৰ শিক্ষাগুৰু অনিল শইকীয়া, দেৱকুমাৰ বৰা আৰু গীতামণি শইকীয়া বৰাৰ নেতৃত্বতে শিক্ষাৰ্থীসকলে এই আলোচনাখন ইয়াত পৰিৱেশন কৰিলে। লখিমপুৰৰ পৰা মৃগাংক মোহন দত্ত, ৰিপৰ্ট প্ৰাইম নৰ্থ ইষ্ট।